कामाख्या जी नरबली घटना संघटित होइछिल घटनार लगत जड़ित थका बुली इतिमध्ये आरक्षीये कानू आचार्यक ग्रेप्तार करिछे। कानू आचार्य समान्तरभावे आन चारिजनक व्यक्तिक इतिमध्ये ग्रेप्तार करि आरक्षी जी मारथान जरा हे अब्याहत राखिछे। एई मुहूर्तत आमी कानू आचार्यर जी बासगृह सेई बासगृहर एबार दृश्यांश देखुवाई लब बिचारिछु। केमेरापर्सन जितु बरुवाई देखुवाब एइटु बासगृह होइछे कानू आचार्यर आरु एई घरटोर काखत थका एटा मन्दिर आमी एई मुहूर्तत देखुवाई चेष्टा करिम। एई मन्दिरटुते तेखेते विगत बहु बछर धरि जी पूजा अर्चना हे पूजा अर्चना तेखेते चलाई आइछिले आरु तार माजते जदि चाइ तेतियाह'ले 2019 बर्षत एक भयंकर घटना शक्तिपीठ कामाख्या धामत संघटित होइछिले। आरु एई घटनार पिछते जदि चाइ तेतियाह'ले 4 बछर पिছত शक्तिपीठ कामाख्या धामत नरबली जी घटना हे घटना बुली आरक्षीये इतिमध्ये निश्चित करिछे। आरु एई घटनार लगत जड़ित थका 5 जनक जी व्यक्ति हे व्यक्तिक इतिमध्ये आरक्षीये ग्रेप्तार करि जी मारथन जेरा हे अब्याहत राखिछे। एई मुहूर्तत कानू आचार्यर पत्नी आमार लगत आछे, आमी कथा पातिबोले चेष्टा करिम। जिहेतु तेखेतर स्वामीक इतिमध्ये आरक्षीये ग्रेप्तार करिछे आरु नरबली घटनार लगत जड़ित थका बुली आरक्षी बहुत तथ्य लाभ কৰিবলৈ सक्षम হৈছে। এই ঘটনাটো আপুনি কেনেকৈ গম পাইছে আৰু যেটো নৰবলি ঘটনা ইতিমধ্যে কোৱা হৈছে আপোনাৰ স্বামী জড়িত থকা বুলি ইতিমধ্যে আৰু কে কৈছে? এটো মিছা কথা, মোৰ স্বামী এবিলাকত নাই। ইমান বছৰ মই বিয়া হোৱা আজি 38 বছৰ হৈ গল। তেখেতে এবিলাক কোনো কাম কৰা নাই আৰু আমাৰ এবিলাক কাম কৰিলে আমি আজি এনেকৈ ঘৰত নাথাকিলো হয়। এটো আমাৰ স্বামী মোৰ স্বামীক এটো ফসাইছে ভূতনাথৰে। এই সাধু কিবা কিবি কালি মই টিভিত চাইছোঁ, টিভিত চাই এইবিলাক গম পালোঁ আমি। এই শুকুৰবাৰ দিনা যেনেকৈ গাইব হৈ গ'ল, আমি শনিবাৰ দিনা থানাত গ'লোঁ, ৰিপৰ্ট দিলোঁ, মিচিং কেছ ডায়েৰী কৰিলোঁ। এইবিলাক জানিলে আমি নিজেই নাথাকিলোঁ, আমি নিজেই পলাই গ'লোঁ। আমাৰ সব চেক কৰিব পাৰে আপোনালোকে, আমি যে নিৰ্দোষ মানুহ আৰু তেখেতে যে নিৰ্দোষ এইটো পুৰা আমি জানো। ঘৰতে তেখেতে কি কি পূজা অৰ্চনা কৰিছিলে? এই মাৰে পূজা আৰু বেলেগ কোনো পূজা নাই, তন্ত্ৰ মন্ত্ৰ পূজা হোৱা নাই। নাই এইবিলাক কোনো ঘৰত মোৰ কোনো তন্ত্ৰ পূজা কোনো আপোনালোকে চাব পাৰে কোনো এইবিলাক নাই আমাৰ ঘৰত। আৰু খালি বছৰে বছৰে আমি মা কালীৰ পূজাটো মাঘমহীয়া মাঘ মাহত যে পূজা হয় বছৰে বছৰে মাঘ মাহত পূজাটো আমি কৰোঁ। কোনবা সন্দেহজনক লোককে আপোনালোকৰ ঘৰত পূজা পাঠ কৰা সন্দৰ্ভত নাই নাই কোনো নাহে মোৰ এইবিলাক পূজাই নহয়। মোৰ বছৰিকীয়া পূজাটোৱে হয় মাঘ মাহত আৰু বেলেগ কোনো পূজাই নাই। जेटे पूजा तो 1900 হৈছিল তাৰ পিছত 4 বছৰ পিছত ঘটনাটো পহৰলৈ আহিলে। স্বামী আপোনাক মাজতে কৈছিলে নেকি? নাই কৈছিলে এইবিলাক কোনো কথাই নাই। আমি ঘৰতে নিউজটো চাইছো, যেতিয়া নৰবলিৰ কাহিনীটো হ'ল আমি ঘৰতে চাইছো। কিন্তু তেতে মোৰ স্বামীও আমিও কৈ আছো যে এটো কি হ'ল, মা কামাখ্যাৰ মন্দিৰত এইবিলাক কি হয়, কোনে কৰিলে, আমি এইবিলাকে কৈ আছিলো। কিন্তু এইটো যে মোৰ স্বামী কৰা নাই এটো মোৰ বিশ্বাস। তেখেতক ফসাইছে আৰু যিবিলাক সাধু ভূতনাথত থাকে এইবিলাক ভাল নহয়। এইবিলাক ভূতনাথত এনেকুৱা মানুহ সাধু থাকে বহুত, কিন্তু ইহঁতে ভাল নহয়, ইহঁতে ফসাইছে। মানে কোনে ফসোৱা বুলি আপোনাৰ সন্দেহ? ফসোৱা বলে যে কি সাধু কৈ আছে, কি গিৰি সাধু নেকি, এই লাল কি নামবিলাক নাজানো। কালিতে এইবিলাকে দেখা পালো। এই সাধু দুটাই যে ক'লে আৰু এটা কি হকত কৰি যে চৰকাৰী চাকৰি কৰা, ইহঁতৰে কাম, ইহঁতে ফসাইছে। আৰু কি হত তথ্য আছে যে আপোনাৰ স্বামীকো এই কামত জড়িত কৰাৰ বাবে 10,000 টকাকৈ উৎকুজ দিয়া হৈছে? এইটো তো আমি নাজানো, 10,000 দিছে না 5,000 দিছে এইবিলাক আমি ক'ব নোৱাৰো। স্বামীয়ে তাতে যায় পূজা কৰে, আমি এইখিনি জানো। কি কি পূজা কৰিছিলে তেওঁ? তেওঁতে মহাকালতে পূজা কৰে, মহাকালতে পূজা কৰে। আপোনালোকে মহাকালত গ'লেও গম পাব, মহাকালত গ'লেও গম পাব যে তাহাতে এনে পূজাই কৰে। কাৰোবাৰ কিবা কাম থাকিলে আহে, কাৰোবাৰ কিবা আখৰা বনাব লাগিলে আহে, কাৰোবাৰ কিবা ক'ৰবাত গুচি যায় ইহঁতৰ মানুহটোক আনিব দিব লাগে, এইটো কাম কৰি আনি দিয়ে। বেলেগ কোনো কাম আমাৰ এইবিলাক নাই, 2 নম্বৰ কোনো কামেই নাই আমাৰ। ইয়াত থাকিব কিমান বছৰ হ'ল আপোনাৰ? ইয়াত থাকাতে বহুত বছৰ, সৰুৰ পৰাই ইয়াতে ডাঙৰ হৈছোঁ, ইয়াতে বিয়া হৈছে, ইয়াতে আছোঁ। তেখেত পূজাত লগতে জড়িত আছিলে? এই পূজায়ে আৰু এই ষ্টুলজাৰী হাত চাই এইবিলাকে, বেলেগ কোনো কাম নাই আমাৰ, কোনো কাম নাই। এই মানে বহুত কষ্ট কৰি আমি এইবিলাক কাম কৰি চলি আছোঁ। আৰু কি কৈছে যে আপোনাৰ ঘৰত লাউখোলা মানুহ লাউখোলা থাকক বুলি কৈছে, পূজা তাতো হয় বুলি কৈছে? নাই নাই আমাৰ ঘৰত এইবিলাক কোনো পূজা নহয়, কোনো পূজা নহয় এইবিলাক ভুল কথা। কালী মাৰ পূজা হয়, মা কালীয়ে খালি আমাৰ। এই যে দিন এতিয়া মই গা চা ধুম, পূজা দিম, এইখিনিয়ে পূজা। আৰু বছৰত একবাৰ মা কালীৰ পূজা হয়, এইটো আমাৰ ইয়াৰ সবে জানে যে বছৰত একবাৰ মাৰ পূজা হয়। আৰু ভূতনাথত যায়, তাতে হোম যজ্ঞ কৰে, এইখিনিয়ে। ঘৰত তো মোৰ একো নাই, ভূতনাথতে পূজা হয়, যি পূজা হয় আজি বহুত বছৰৰ পৰা ভূতনাথত। আজি 2, 3, 4, 5 বছৰ নহয়, বহুত বছৰৰ পৰা তেখেতে ভূতনাথত পূজা কৰে। এই কথাটো শুনি আপোনাৰ বেয়া লাগিছে নে? বেয়া তো লাগিবই, মিছা বিনা দুখত ফসাইছে মানুহটোক, কিবা দুশ্মনী কৰি আছে। নৰবলি কথাটো এইটো বেয়া লাগিবই, এইটো বেয়া লগাৰ কথাই। কিন্তু যোনে কৰিছে তাক ধৰক, তাক শাস্তি দিয়ক, কিন্তু মোৰ হাজবেণ্ডে এইটো কৰা নাই, এইটো আমাৰ বিশ্বাস। এইবিলাক কাম কৰিলে যাৰ যোনে ফেমিলি নাই, অঘুৰি সাধু বুলি আমি জানো, কয় যে জংঘলত থাকে অঘুৰিবিলাক এইবিলাক কৰে, নৰবলি দিয়ে যাৰ ফেমিলি নাই। কিন্তু তেখেতৰ ফেমিলি আছে তো,